শব্দ ব্যৱহাৰক লৈ উত্তপ্ত সদন। অখিলৰ মুভমেণ্ট আৰু অলপ বেছি উগ্ৰ। বিৰোধীৰ প্ৰতিবাদত সদনত অচল অৱস্থা। আপুনি উগ্ৰপন্থী এজনে কোৱাৰ দৰে চৰমপন্থী ভাৱত লয়, তেতিয়া আমাৰ কথাবিলাক কবলৈ আমাৰ অসুবিধা হ'ব নহয়। দুবাৰকৈ স্থগিত সদনৰ কাম কাজ। এই দৃশ্য অসম বিধানসভাৰ বাজেট অধিবেশনৰ নবম দিনা কাৰ্যসূচী চলি থকাৰ সময়তে হঠাৎ উত্তপ্ত হৈ পৰে সদনৰ পৰিস্থিতি। আমাৰ সদনত যদি কথা কাৰোবাৰ লগত তুলনা কৰি কোৱা বুলি যদি বেয়া পায়, এতিয়া কৰি থাকো কেনেকুৱা লাগে ৰাইজে কব। এতিয়া বিধায়কৰ সৈতে বাকযুদ্ধ অধ্যক্ষৰ। অধ্যক্ষৰ উগ্ৰপন্থী মন্তব্যক লৈ তীব্ৰ বাক বিতণ্ডা। এনেকুৱা ধৰণৰ যদি আপোনালোকে সদনখনত দেখুৱাই থাকে কোনটো শব্দ কম, এটা কমলক্ষ এতিয়া কি শব্দত কম, এতিয়া এছেম্বলিখনত শব্দটো ওলাই লওক। সদনৰ পৰা বহিষ্কাৰ দুগৰাকীকৈ বিধায়কক। মাৰ্চা লগাই বহিষ্কাৰ কৰা হৈছিল দুই বিধায়ক ক্ৰমে জাকিৰ হুছেইন সিকদাৰ আৰু বিধায়ক কমলাক্ষ দে পুৰকায়স্থক। এনেকুৱা কৰিব নালাগে, এনেকুৱা কৰিব নালাগে, তেনেকুৱা এই দুইজনক এক্সপেল কৰা হওক, কমলাক্ষ আৰু জাকিৰ এক্সপেল। অধ্যক্ষৰ মন্তব্যক অগণতান্ত্ৰিক আখ্যা বিৰোধীৰ। আজি সদনত আপোনালোকে উগ্ৰপন্থীতকৈও বেয়া বুলি মই ভাবিব লগা হৈছে, এনেধৰণৰ এটা মন্তব্য আমাৰ মাননীয় অধ্যক্ষ মহোদয়ে ক'লে, এই মন্তব্য আমাৰ দৃষ্টিত সম্পূৰ্ণভাৱে অসাংবিধানিক, অগণতান্ত্ৰিক, আৰু এনে মন্তব্য সদনৰ সংসদীয় গণতন্ত্ৰৰ বাবে অপমানজনক। যিটো শব্দ আজি ক'লে উগ্ৰপন্থী, উগ্ৰপন্থীৰ সমাৰ্থক হ'ল মিলিটেণ্ট বা টেৰৰিষ্ট। যিহেতু যিকোনো কামেই আলোচনাৰ মাধ্যমেৰে সমাধান হয়, আমি আশা কৰোঁ যে হাউচত বহাৰ আগতে এটা আলোচনা কৰক।